কিমান অনুনয় বিনুনয় সরকারৰ ওজৰত সরকারক কিমান জনাব আহ্বান সরকারৰ সিদ্ধান্তক লৈ খৰব ছবি গৃহৰ মালিক খন্থা নতুন এসওপি অনুসৰি খোলা হল মহাবিদ্যালয় বিশ্ববিদ্যালয় ব্যৱহাৰিক প্ৰতিষ্ঠান আনকি আন্তঃজিলা বাছো চলাচল খুলি দিয়া হল নতুন এসওপিৰ ভিত্তিত কিন্তু বৰ্তমানলৈ বন্ধ হৈ থাকিল অসমৰ ছবি গৃহসমূহ ডেৰটা বছৰ ছবি গৃহসমূহ বন্ধ হৈ থকাৰ ফলত এতিয়া নাজল নাথল অৱস্থা ছবি গৃহ মালিক সন্থাৰ লগতে ছবি গৃহৰ কৰ্মচাৰীসকলৰ চৰকাৰৰ এনে সিদ্ধান্ত যুক্তিপূৰ্ণ নহয় বুলি মন্তব্য অসম ছবি গৃহৰ মালিক সন্থাৰ সম্পাদক ৰাজীৱ বৰাৰ বাৰম্বাৰ কৈ আহিছোঁ যে চিনেমা হল দুবছৰৰ পৰা এফেক্টেড দি ৱৰ্ষ্ট এফেক্টেড ইণ্ডাষ্ট্ৰী ইন দি কাণ্ট্ৰি গোটেই ভাৰতবৰ্ষতে চিনেমা হল খুলিলে মহাৰাষ্ট্ৰত খোলোঁ আৰু অসমত খোলা নাই চ' মই খুব আশাবাদী আছিলোঁ যে 1 ছেপ্টেম্বৰত খুলিব মই কাৰণটো বুজি নাপালোঁ গোটেই চব বস্তু খোলাৰ পিছত যে চিনেমা হলটো কি কাৰণে বন্ধ আছে কিন্তু মই আশাবাদী অসমৰ মুখ্যমন্ত্ৰীক আমি আহ্বান জনাইছোঁ আজি দুদিন আগতো মই আহ্বান জনাইছিলোঁ তেওঁ 15 দিনমানৰ ভিতৰত কিবা এটা আমাক কৰি দিয়া এটা আশ্বাস আজি 2-3 দিন আগতে তেওঁ আমাক দিছে ছবি গৃহ বন্ধ নাই উপাৰ্জন ভূতৰ ওপৰত দানৱ পৰাদি পৰিছে বিদ্যুৎ বিলৰ প্ৰসংগ চৰকাৰক ছবি গৃহৰ বিদ্যুৎ বিল ৰেহাই দিবলৈ বহুবাৰ আহ্বান জনোৱাৰ পাছতো কিন্তু চৰকাৰৰ এই ক্ষেত্ৰত সদিচ্ছা নেদেখি এতিয়া ক্ষোভত জ্বলিছে ছবি গৃহৰ মালিকসকল আহ্বান জনাই পি ডি চি এলক 2 বছৰৰ পৰা গভৰ্ণমেণ্টে চিনেমা হল বন্ধ ৰাখিছে ইট ইজ ভেৰি ক্লিয়াৰ দেৰ ইজ ন' হিয়াৰ এণ্ড দেয়াৰ ইট ইজ ভেৰি ভেৰি ক্লিয়াৰ ডেট আমি চিনেমা হল বন্ধ কৰি ৰখা নাই গভৰ্ণমেণ্টে বন্ধ কৰি ৰাখিছে যেতিয়া গভৰ্ণমেণ্টে বন্ধ কৰি ৰাখিছে এ পি ডি চি এলক আমি আহ্বান জনাইছোঁ যে আমি ফিক্স চাৰ্জটো আপোনালোকে যে লৈ আছে আমাৰ পৰা এই ফিক্স চাৰ্জটো আপোনালোকে আমাৰ ইয়াৰ পৰা ৰেহাই দিয়ক হাজাৰ হাজাৰ মানুহ আমাৰ লগত জড়িত আছে চ' মই তেওঁক আহ্বান জনাইছিলোঁ যে এইটোত আপোনালোকে অকল চিনেমা হল বুলি নাভাবিব এইটোক আপোনালোকে ইণ্ডাষ্ট্ৰী এজ এ হোল অসমীয়া ইণ্ডাষ্ট্ৰী 100% অসমীয়া ইণ্ডাষ্ট্ৰী এই ইণ্ডাষ্ট্ৰীটো কিন্তু আপোনালোকে উদ্ধাৰ কৰিবৰ কাৰণে কিছু ব্যৱস্থা আপোনালোকে ল'ব লাগিব চৰকাৰে সকলোবিলাক দিশ পৰ্যালোচনা কৰি ছবি গৃহ খোলাৰ ক্ষেত্ৰত যাতে ক্ষিপ্ৰ সিদ্ধান্ত লয় তাৰ আহ্বান অভিনেতা কপিল বৰাৰ এটলিষ্ট 2-3টা শ্ব' মানে শ্ব' হ'লেও সীমিত শ্ব' হ'লেও এতিয়া খুলি দিয়াটো একেবাৰে আৱশ্যক হৈ পৰিছে নহ'লে কাৰণ চিনেমাটো কেতিয়াও মৰি নাযায় সদায় চিনেমা থাকিব গতিকে চিনেমা যিহেতু সদায় থাকিবই আৰু মানৱ সমাজত সদায় চিনেমাৰ প্ৰয়োজন হ'বই গতিকে চিনেমাৰ অসমৰ মানুহখিনিৰ খাতিৰত দৰ্শকৰ খাতিৰত আৰু চিনেমাৰ লগত জড়িত মানুহখিনিৰ খাতিৰত চিনেমা হলো লাহে লাহে খোলাৰ ব্যৱস্থা কৰিব লাগে বুলি মই ভাবোঁ ছবি গৃহ বন্ধ থকাৰ বাবে ছবি গৃহৰ কৰ্মচাৰীসকলেও ভৱিষ্যতৰ সুৰক্ষাৰ বাবে ভাবি উদ্বিগ্নতা প্ৰকাশ কৰিছে তেওঁলোকৰ দা দৰমহাক লৈ মহাসংকটত ভুগিছে ছবি গৃহৰ মালিক সন্থাই আমাৰ কৰ্মচাৰীখিনি আমি যিমান বহুত চিনেমা হলে দিব পৰা নাই পইচা বহুত মাহে দিলে আমি 6 মাহ 7 মাহ 8 মাহ দিলোঁ তাৰপিছত আমি আধাকৈ দিলোঁ এতিয়া কিছুমান চিনেমা হলে দি আছে আৰু কিছুমান স্কেটাৰ্ড হৈ গৈছে বস্তুটো ৰখি আছে ঘৰত বহি বহি গাঁৱে গাঁৱে ৰখি আছে ল'ৰাখিনি যে ছাৰ আজি খুলিব কালি খুলিব পৰহি খুলিব এতিয়া অত্যন্ত অৱস্থা বেয়া বহুত বেয়া ক'ব লাগিলে বহুত ক'ব লাগিব অত্যন্ত বেয়া অৱস্থা আমাৰ আমাৰ চিনেমা ইণ্ডাষ্ট্ৰীটোৰ অৱস্থা কিন্তু বেলেগ ইণ্ডাষ্ট্ৰীতকৈ কিন্তু সুকীয়া এইটো কিন্তু সঁচা কথা চৰকাৰে 15 দিনৰ ভিতৰত পৰিৱেশ ভাল হ'লে ছবি গৃহ খোলাৰ আশ্বাস দিলেও সেই আশ্বাসক বিশ্বাসত ল'ব পৰা নাই ছবি গৃহৰ লগত জড়িত লোকসকলে কাৰণ তেওঁলোক বাৰে বাৰে নিৰাশাগ্ৰস্ত ছবি গৃহৰ মালিক কৰ্মচাৰী বিনোদন জগতৰ লগত জড়িত ব্যক্তিসকলক যাতে ৰাজপথত ধৰ্ণা দিয়াৰ বাবে চৰকাৰে বাধ্য নকৰায় তাৰ বাবেই চৰকাৰলৈ পুনৰবাৰ তেওঁলোকে আহ্বান জনাইছে ভিডিঅ' জাৰ্নেলিষ্ট সৌৰভৰ সৈতে পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ